পুৱাই খাৰঘুলিস্থিত জাইকাৰ প্ৰকল্প পৰিদৰ্শন মন্ত্ৰী অশোক সিংঘালৰ। পৰিদৰ্শন কালত উপস্থিত নাছিল কাৰিকৰী বিভাগৰ কোনো কৰ্মচাৰী। কৰ্তব্যত গাফিলতি আৰু অনুপস্থিত কৰ্মচাৰীৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা। জল বোৰ্ডক ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ মন্ত্ৰীগৰাকীৰ। ইয়াৰ পিছতে ৰাজগড়ৰ পাই বিস্ফোৰণস্থলী পৰিদৰ্শন মন্ত্ৰীগৰাকীৰ। ক্ষতিগ্ৰস্ত পাইপলাইনৰ মেৰামতিৰ কাম কাজৰ অগ্ৰগতিৰ পৰ্যবেক্ষণ। মেৰামতিৰ কাম শীঘ্ৰে সম্পন্ন কৰিবলৈ বিষয়ববীয়াক নিৰ্দেশ। নিউজ ডেস্ক ৰিপৰ্ট, আৰ আৰ নিউজ।